বতৰা অসমৰ জনসাধাৰণে দেখিছে তেওঁটো নিজে এক জালিয়াতি সৰ্দাৰ হয় তেওঁ এতিয়া তেওঁৰ যিসকল প্ৰাৰ্থী তেওঁলোককো উদুগনি জ্বলাইছে এনেকুৱা ধৰণৰ আমাৰ অনুভৱ হৈছে সেইকাৰণে মই শিৱসাগৰ বাকী ৰাইজলৈ আহ্বান যাতে এই পৌৰসভা নিৰ্বাচনত এই প্ৰসংগটো মই আপোনালোকৰ আগত দাঙি ধৰিলোঁ তাৰ লগতে আহিব লগা পৌৰসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে যিসমূহ প্ৰাৰ্থী দিছে আমি নিকা প্ৰাৰ্থী দিছোঁ স্বচ্ছ প্ৰাৰ্থী দিছোঁ আৰু মই আহ্বান জনাইছোঁ যে আমাৰ প্ৰাৰ্থীসকলক বিপুল ভোটত ভোট দি আপোনালোকে জয়যুক্ত কৰক আৰু এখন নিকা পৌৰসভা উন্নয়নৰ স্বাৰ্থত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেনেধৰণে কাম কৰি আগবাঢ়ি আহিছে মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে গতিকে এক উন্নয়নৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টীৰ সমূহ প্ৰাৰ্থীসকলক বিপুল ভোটত জয়ী কৰি সকলো ৱাৰ্ডৰ যাতে উন্নয়ন হয় তাৰ বাবে মই শিৱসাগৰবাসী ৰাইজৰ ওচৰত মই কৰজোৰে আহ্বান জনাইছোঁ শিৱসাগৰ পৌৰসভাৰ 6 নং ৱাৰ্ডৰ এগৰাকী ৰাইজৰ দলৰ প্ৰাৰ্থী ৰূপা বৰা ডাঙৰীয়াই জালিয়াতি মাৰ্কশ্বীট প্ৰদান কৰিছিল আৰু এই ক্ষেত্ৰত আমি অসম হায়াৰ ছেকেণ্ডাৰী কাউন্সিলৰ পৰা অনুসন্ধান কৰি তেখেতসকলে কৈছে যে এইখন সম্পূৰ্ণ এক জালিয়াতি মাৰ্কশ্বীট এইখন কাউন্সিলৰ পৰা কোনো ধৰণৰ ইছ্যু কৰা হোৱা নাই কিন্তু আমি ইলেকশ্যন কমিশ্যনত কমপ্লেইন দিয়া আমাৰ দেৰি হ'ল 17 তাৰিখে স্ক্ৰুটিনিৰ লাষ্ট ডেট আছিলে আমি তাৰ পিছত কথাটো গম পোৱাৰ বাবে বাবাৰ হাতত তথ্য অহাৰ বাবে আমি কমপ্লেইন দিলোঁ কিন্তু তেখেতৰ নমিনেশ্যনখন কেনচেল নহ'ল যিহেতু নিৰ্বাচনীৰ যিটো প্ৰক্ৰিয়া নিয়ম অনুসাৰে সেই স্ক্ৰুটিনি ডেটৰ আগত দিয়াহেঁতেন তেখেতৰ নমিনেশ্যন কেনচেল হ'লহেঁতেন কিন্তু তেখেত যদি এতিয়া জয়ীও হয় তেখেতৰ নিশ্চিতভাৱে এই যি মাৰ্কশ্বীটৰ এই খেলিমেলিৰ ক্ষেত্ৰত তেখেতে সেই ৱাৰ্ডৰ পৰা জয়ী বুলি হয়তো ঘোষণা নকৰিব আৰু পৰৱৰ্তী সময়ত সেই যি প্ৰক্ৰিয়া আছে তাত হয়তো ৰি ইলেকশ্যন হ'ব বা তেনেধৰণৰ এক প্ৰক্ৰিয়াৰে আগবাঢ়িব কিন্তু আজি আমি এই কথাটো এইকাৰণে জনসাধাৰণৰ মাজত লৈ যাব বিচাৰিছোঁ শিৱসাগৰৰ মাজত লৈ যাব বিচাৰিছোঁ এই কাৰণ এনেকুৱা যদি জালিয়াতিৰে কোনোবাই এক প্ৰক্ৰিয়া আৰম্ভ কৰে তেতিয়াহ'লে অনাগত দিনবিলাকত সেই পৌৰসভাখনত কিমান জালিয়াতি হ'ব জালিয়াতি যাৰ মানসিকতা আছে তেওঁ আহি পেলাই ইয়াত জালিয়াতি কিমান কৰিব গতিকে আমাৰ এক দায়িত্ব আছে আমি জানো ৰূপা বৰা ডাঙৰীয়াই সুখে দুখে সেই ৱাৰ্ডৰ জনসাধাৰণৰ লগত থাকে আৰু এটা সময়ত বিজেপিটো আছিল ৰূপা বৰা ডাঙৰীয়া কিন্তু মই ভাবোঁ যে তেওঁক কোনোবাই মিছগাইড কৰিলে কোনোবা ব্যক্তিয়ে তেখেতক মিছগাইড কৰি এনেধৰণে কাম কৰিছে মই নাভাবোঁ যে তেখেতে নিজাববীয়াকৈ কৰিছে কিন্তু তেখেতক মিছগাইড হৈছে যিয়ে নহওক তেখেতে কিন্তু এক জালিয়াতি ব্যৱস্থাত তেওঁ নিজৰ সন্মতি প্ৰদান কৰিলে গতিকে সেইবাবে আমি শিৱসাগৰবাসী ৰাইজৰ আগত আমি আগুৱাই দিছোঁ আৰু এই কথাটো আমি স্পষ্টতাৰে কৈছোঁ আমি আগৰ পৰাই কৈ আহিছোঁ যে ৰাইজৰ দলৰ সভাপতি যিগৰাকী শিৱসাগৰৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই তেওঁ সকলোবোৰ কথাই মিছা কথা কয় তেওঁ জালিয়াতিৰ চৰ্দাৰ হয় আৰু জালিয়াতিৰ চৰ্দাৰৰ বিভিন্ন কথা চৰকাৰে ইতিমধ্যেই ঘোষণা কৰিছে তাৰ লগে লগে শিৱসাগৰখন ইতিমধ্যেই মই আপোনালোকক কথা দিছোঁ যে 100% আনইলেক্ট্ৰিফাইড হাউছহোল্ড ইতিমধ্যে কমপ্লিট হৈছে শিৱসাগৰ চহৰক আৰু দুদিনৰ পিছত আমি ক'ব পাৰিম 100% বিদ্যুতৰ সংযোগেৰে সংযোজিত এখন চহৰ শিৱসাগৰে নহয় সমগ্ৰ অসম হ'ব গতিকে শিৱসাগৰ সেই দিশেৰে গৈছে খেলা ধূলাৰ ক্ষেত্ৰত আমি খুব কম সময়ৰ ভিতৰত আমি 50 কোটি টকা ব্যয় সাপেক্ষে এখন ষ্টেডিয়াম যি শিৱসাগৰৰ কাৰণে বহুত সমস্যা আছিলে এখন ভাল ষ্টেডিয়াম নাছিলে আমাৰ ইয়াৰ ক্ৰীড়াবিদসকল যথেষ্ট আছে ভোগেশ্বৰ বৰুৱাৰ পৰা আৰম্ভ কৰি অৰ্জুন ভোগেশ্বৰ বৰুৱা এনেধৰণৰ ক্ৰীড়া প্ৰতিভা জন্মস্থান শিৱসাগৰ ৰংঘৰ য'ত এছিয়াৰ প্ৰথমখন পেভিলিয়ন য'ত ক্ৰীড়াৰ ইয়াতে বীজ অংকুৰিত হৈছিল গতিকে এনেকুৱা এখন সমাজ আগুৱাই লৈ যাবৰ কাৰণে আমি সেই কাম কৰিছোঁ গতিকে অখিল গগৈ কোৱা 100 কোটি টকাটো 50 কোটিটো আমি স্পৰ্শতে দিলোঁ বাকী কথাবিলাক হৈয়ে থাকিব টুপি মানে 100% টুপি গতিকে টুপি ৰাইজে খুলিব লাগে এতিয়া কাৰণ 100 কোটি টকাৰ শিৱসাগৰ জোখে নেকি
সদনৰ মজিয়াটো আপোনালোকে শুনি গ'লে মোক 100 কোটি দিয়ক শিৱসাগৰ জিলিকাই দিম, আৰু এখন ষ্টেডিয়ামৰ দাম 50 কোটি টকা আমি দিলোৱে। আপোনাৰ সেই ইলেক্ট্ৰিফিকেশ্যনৰ হিচাপটো মই উলিয়াই দিলে কিজানি 100 কোটি পাৰে হৈ গ'ল। বাকী আলি পদূলি গড়াখনীয়া পৰা দলঙৰ পৰা আৰম্ভ কৰি পৌৰ বা আপোনাৰ টাউন কমিটি CIDF গোটেইবিলাক লগালেতো 1000 কোটিত যাব। গতিকে শিৱসাগৰ বিধায়কৰ লিমিট হ'ল 100 ক্ৰ'ৰ্চ, আৰু আমাৰ লিমিট আনলিমিট, স্কাই ইজ দ্য আৱাৰ লিমিট। চৰ্দাৰ বুলি যে ক'লে তোৰ মিছা কথা, চৰ্দাৰ হয়নে নহয়? টুপিটো পিন্ধি আছে নাই আপুনি কওক, আপুনিয়ে কওক। তেওঁ কৈছে যে মই সদনত জোৰ কৰি 100 কোটি, আৰে 100 কোটি টকা শিৱসাগৰ উন্নয়ন যে নহয় সেই কথাটো আমি জানো। গতিকে সেইটো টুপি হয়নে নহয়? গতিকে তেওঁ টুপি মাষ্টৰ।